Welcome to Assam e-pathsala. বন্ধুসকল আজি আমি যিটো ভিডিঅ' আনিছোঁ সেইটো আনিছোঁ আমি আজি আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্টৰ গ্ৰেড ফ'ৰৰ যি এক্সাম অনুষ্ঠিত হৈ গৈছে সেই এক্সামত কেনেকুৱা ধৰণৰ কুৱেশ্যনছ আহিছিলে তাৰ ওপৰত আমি মেমৰি বেছ আমি কিছুমান কুৱেশ্যনছ আমি সংগ্ৰহ কৰি আজিৰ ভিডিঅ'টো আমি প্ৰস্তুত কৰিছোঁ চ' আহকচোন আজিৰ ভিডিঅ'টোত আমি আজি এক্সামত কেনেকুৱা ধৰণৰ কুৱেশ্যনছ আহিছিলে সেয়া আমি চাওঁ প্ৰথমৰ যিটো প্ৰশ্ন সেইটো আহিছিলে নৰেন্দ্ৰ মোদী ষ্টেডিয়াম ইজ লোকেটেড ইন ইয়াত কি বুলি সুধিছিলে যে নৰেন্দ্ৰ মোদী ষ্টেডিয়ামখন ক'ত অৱস্থিত আৰু ইয়াৰ যি শুদ্ধ উত্তৰ সেয়া আছিলে আহমেদাবাদ নৰেন্দ্ৰ মোদী ষ্টেডিয়ামখন গুজৰাটৰ আহমেদাবাদত অৱস্থিত নেক্সট যিটো কুৱেশ্যন সেইটো আহিছিলে হুইচ অফ দ্য ফলোয়িং মিনিষ্টাৰ ইজ এপইণ্টেড এছ এ কেবিনেট মিনিষ্টাৰ ইন 2021 ইয়াত কি বুলি সুধিছিলে যে 2021 চনৰ কেবিনেট মিনিষ্টাৰ হিচাপে তলৰ কোনজন ব্যক্তিক এপইণ্ট কৰা হৈছিলে ইয়াত এনেকুৱা অপশ্যন ৰণোজ পেগু পীয়ুষ গোৱেল আৰু বাকী দুজনৰ নাম মেনশ্যন কৰিছিলে আৰু ইয়াৰ যি শুদ্ধ উত্তৰ সেয়া আছিলে অপশ্যন নম্বৰ এ ৰণোজ পেগু নেক্সট যিটো কুৱেশ্যন সেইটো আহিছিলে আহোমসকলৰ শেষৰজন ৰজা কোন আছিলে লাষ্ট আহোম কিং কোনজন আছিলে আৰু ইয়াৰ যি শুদ্ধ উত্তৰ সেয়া আমি সকলোৱে জানো তেখেত আছিলে পুৰন্দৰ সিংহ নেক্সট যিটো কুৱেশ্যন সেইটো আহিছিলে হুজ বাৰ্থডে ইজ চেলিব্ৰেটেড এজ অভিৰুচি স্পৰ্টছ ডে ইয়াত কি বুলি সুধিছিলে যে অভিৰুচি খেল দিৱসটো কোনজন খেলুৱৈ বা কোনজন স্পৰ্টছ পাৰ্চনৰ বাৰ্থডে লগত সংগতি ৰাখি চেলিব্ৰেট কৰা হয় আৰু ইয়াৰ যি শুদ্ধ উত্তৰ সেয়া আছিলে অৰ্জুন ভোগেশ্বৰ বৰুৱা নেক্সট যিটো কুৱেশ্যন সেইটো আহিছিলে হিমা দাস প্লেজ হুইচ অফ দ্য ফলোয়িং স্পৰ্টছ ইয়াত কি বুলি সুধিছিলে যে হিমা দাস তলৰ কোনটো খেলৰ লগত জড়িত আৰু ইয়াত অপশ্যন এনেকৈ আহিছিলে ট্ৰিপল জাম্প স্প্ৰিণ্টাৰ লং ডিষ্টেঞ্চ শ্বৰ্ট ডিষ্টেঞ্চ আৰু ইয়াৰ যি শুদ্ধ উত্তৰ সেয়া আমি সকলোৱে জানো সেয়া হ'ব অপশ্যন নম্বৰ বি স্প্ৰিণ্টাৰ নেক্সট যিটো কুৱেশ্যন সেইটো আহিছিলে ফাৰ্ষ্ট আছামিজ আই চি এছ ইয়াত কি বুলি সুধিছিলে যে প্ৰথমগৰাকী অসমীয়া আই চি এছ অফিচাৰ কোনগৰাকী আছিলে আৰু ইয়াৰ যি শুদ্ধ উত্তৰ সেয়া আছিলে আনন্দৰাম বৰুৱা নেক্সট যিটো কুৱেশ্যন সেইটো আহিছিলে ভাৰতৰত্ন বঁটা লাভ কৰা প্ৰথমজন মহাকাশচাৰী কোনজন আছিলে ইয়াত অপশ্যন আহিছিলে ৰাকেশ শৰ্মা কল্পনা চাওলা এনেকৈ আহিছিলে আৰু ইয়াৰ যি শুদ্ধ উত্তৰ সেয়া হ'ব অপশ্যন নম্বৰ চি নান অফ দ্য এবভ ভাৰতৰত্ন এতিয়ালৈকে কোনো এজন ভাৰতীয় মহাকাশচাৰীকে প্ৰদান কৰা হোৱা নাই চ' বন্ধুসকল এয়াই আছিলে আজি আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্টৰ গ্ৰেড ফ'ৰ আমি মেমৰি বেছ যিকেইটা কুৱেশ্যন কালেক্ট কৰিব পাৰিলে তাৰ ওপৰত বনোৱা কুৱেশ্যন চ' ইয়াৰ বাহিৰেও আপোনালোকৰ কিবা যদি কুৱেশ্যনছ মনত আছে দেন কাইণ্ডলি আমাৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব চ' ইয়াৰ লগতে আজিৰ ভিডিঅ'টো আমি সমাপ্ত কৰিছোঁ ধন্যবাদ